Hello everyone, welcome back to my channel. মই মোৰ আগৰটো ভিডিঅ'ত এভাৰেজ নো কি তাৰ বিষয়ে কৈছিলো আৰু আমি তাত গম পাইছিলো যে এভাৰেজ মানে হৈছে সাম অফ অবজাৰভেশ্যন ডিভাইডেড বাই নাম্বাৰ অফ অবজাৰভেশ্যন আৰু মই তাত এটা আপোনালোকক উদাহৰণৰ সহায়ত দেখুৱাইছিলো যদি আমাৰ ওচৰত ধৰক 5টা বল থাকে ধৰক ইয়াত মই লিখি দিছো 5টা বল আছে আমাৰ ওচৰত যদি এই 5টা বলৰ এটোৰ দাম 5 টকা সেকেন্ডটোৰ দাম 6 টকা সাতটোৰ দাম বোলে 3 নম্বৰটোৰ দাম 7 টকা 4 নম্বৰটোৰ দাম 8 টকা 5 to 9 মানে ফাৰ্স্ট বলটোৰ দাম 5 6 7 8 9 সো আমাৰ ওচৰত বল আছে 5টা তেন্তে আমি এভাৰেজ কেনেকৈ উলিয়াম এভাৰেজ আমি ইয়াৰ উলিয়াম যে সাম অফ অবজাৰভেশ্যন মানে কি হ'ব 5 plus 6 plus 7 plus 8 plus 9 এটো হৈ গ'ল ইয়াৰ এইটা অবজাৰভেশ্যন সো আমি ফাৰ্স্ট কৰিম সাম মানে আমি এটা এডিশন কৰিম So sum of observation divided by number of observation মানে ইয়াত নাম্বাৰ আমি ইয়াত কি কৰিব লাগিব চাব লাগিব যে ইয়াত অবজাৰভেশ্যনৰ নাম্বাৰ কেইটা এটা দুটা তিনটা চাৰিটা পাঁচটা মানে আমাৰ ইয়াত অবজাৰভেশ্যন আছে 5টা সো 5 এৰে আমি এটো কি কৰিম ডিভাইড কৰিম সো এটোৱে হৈছে এভাৰেজ হৈ গল আৰু মই মোৰ আগৰটো ভিডিঅ'ত এভাৰেজৰ কেইটামান এক্সাৰসাইজ কৰিছিলো আৰু আজিও আমি এভাৰেজৰ কেইটামান এক্সাৰসাইজ কৰিম সো এতিয়া বলক আজি ভিডিওটো আমি আৰম্ভ কৰো ফাৰ্স্ট বোৰ্ডখন মোহাই লৈছো মুতলিয়া বতাহে উৰিয়া হিকলে যে ভাল লাগে জুবিন গাৰ্গক মাই ফেভাৰিট সিঙ্গাৰ জুবিন গাৰ্গ কবচোন আপোনালোকৰ ফেভাৰিট সিঙ্গাৰ কোন হয় কমেন্টত লিখিব সো আমাৰ আজিৰ ফাৰ্স্ট কোৱেশ্চনটো হ'ব লিখি লৈছো বৰ্ডত ওয়েট সো আমাৰ আজি প্ৰথম কোৱেশ্চনটো হ'ব ইয়াত সব কি দিয়া আছে কি লিখা আছে the average of 5 consecutive numbers a b c d and e is 48 what is the product of a and e মানে কি ক'লে আমাৰ ওচৰত 5টা সংখ্যা আছে খালি কনজিকিউটিভ মানে মাজত গ্যাপ নাই একচুয়ালি মানে একাধাৰে যেনেকৈ 1 2 3 4 5 6 সো হেগাল কনজিকিউটিভ মানে মাজত গ্যাপ নাই হৈ গল সো আমাৰ ওচৰত তেনেকুৱা আছে কনজিকিউটিভ নাম্বাৰস a b c d and e is 48 হৈ গল 48 টো হৈছে কেহেতৰ এভাৰেজ মনত ৰাখিব what is the product of a and e সো আমাক এতিয়া আমি এটা উলিয়াব লাগে যে ইয়াৰ প্ৰডাক্টটো কিমান মানে পূৰণ ফলটো কিমান হ'ব a আৰু e ৰ প্ৰডাক্ট কিমান সো ফাৰ্স্ট আমি উলিয়াব লাগিব যে এভাৰেজটো কিমান হ'ব ইয়া একচুয়ালি মানে এভাৰেজ দিয়া আছে বাট উই হ্যাভ টু ফাইন্ড x হৈ গল সো ফাৰ্স্ট আমি কি কৰিব লাগিব x মানে একচুয়ালি x কোৱা নাই উই হ্যাভ টু ফাইন্ড x হেতু কোৱা নাই মানে আমি ফাৰ্স্ট উলিয়াব লাগিব যে a b c d e এৰ ভ্যালুবোৰ কিমান ফাৰ্স্ট আমি গম পাব লাগিব যে a b c d এৰ ভ্যালু কিমান ন হ'ব সো হেতু কাৰণে কৈছো x বুলি সো ফাৰ্স্ট আমি ইয়াত কি লিখিব লাগিব যে ধৰক a টু ধৰক x বুলি কাৰণ a and e ইয়াৰ প্ৰডাক্ট উলিয়াব লাগিব সো আমি a টু x ধৰিলো তেন্তে b কিমান হ'ব x plus 1 মানে a ৰ নেক্সট টু হৈছে b সো x plus 1 তেন্তে c কিমান হ'ব x plus 2 d কিমান হ'ব x plus 3 আৰু e কিমান হ'ব x plus 4 হৈ গল সো a b c d e x plus 1 x plus 2 x plus 3 x plus 4 লিখিলে এটা নেক্সট আমি কি কৰিব লাগিব যে ইয়াত আমি গম পাও এভাৰেজ মানে কি হয় সো ইয়াত লিখক যে এভাৰেজ ইজ ইকুৱেল টু sum of observations sum of হৈ গল কি পাইছিলো observations আৰু নেক্সট কি হ'ব divided by number of observations সো লিখি লওক number of observations then the next কি হ'ব ইয়াৰ এটা ফার্স্ট আমি a plus আৰু লিখি লৈছো
ফাৰ্ষ্ট আমি লিখিব লাগিব a plus b plus c plus d plus e actually so ইয়াত a মানে কিমান দিয়া আছে x x plus 1 x plus 2 x plus 3 x plus 4 so আমি ইয়াত a b c d e নিলিখো আমি ইয়াত ডাইৰেক্ট লিখি দিম কি বুলি যে x plus 1 plus x plus 2 plus x plus 3 plus x plus 4 হৈ গল divided by কিমান হ'ব ইয়াত কি দিয়া আছে 5 কাৰণ ইয়াত পাঁচটা আছে 1 2 3 4 5 so divided by কি হ'ব 5 লিখি লও আৰু ইয়াত এভাৰেজ কিমান দিয়া আছে 48 দিয়া আছে 48 দিয়া আছে so ইয়াত লিখক এভাৰেজ 48 তেন্তে आंसर কি হ'ব 48 so এতিয়া চাওক এতিয়া কি হ'ব ইয়াত এতিয়া হ'ব ইয়াত কি হয় ইয়াত 5 টোৱে এটো কি কৰি আছে ইয়াত 5 টো কি হৈ আছে ইয়াত 5 টো হৈ আছে ডিভিজন মানে 5 টোৱে ইয়াক কি কৰিছে ডিভাইড কৰিছে এইগিটাক হৈ গল so এফালে গল মানে কিমান হ'বগে এটো মাল্টিপ্লিকেশন so 48 into 5 আৰু ইয়াত কিমান হ'ব 1 2 3 4 5 মানে ইয়াত পাঁচটা আছে x 5x আৰু ইয়াত চাওক 4 5 6 7 8 9 10 so plus 10 হ'ব হৈ গল এতিয়া কৰক 48 into 5 কিমান হ'বগে 8 5 গুণ 40 ৰ শূন্য কলিব 4 5 4 গুণ 20 21 22 23 24 240 ইফালে হৈ গল 5x plus 10 so এতিয়া কৰক কি হ'বগে এটো ইফালে আনক 5x equal to এটো ইফালে গল মাইনাস হ'ব মাইনাস হলে 230 ইমান so आंसर হ'ব 230 so 5x is equal to 230 পাই গলো আমি কাৰণ প্লাস হৈ আছে ইফালে গল মাইনাস so 230 equal কি হ'ব 5x so এটো উল্লেখে লিখিলু 5x is equal to 230 তাত কোনো প্ৰবলেম নাই হৈ গল এতিয়া উলিয়াও x x কেনেকৈ উলিয়াম যে 230 আমি কি কৰিম 5 এৰে ডিভাইড কৰিম কিমান হ'বগে 5 4 গুণ 20 4 হ'ব ইফালে গল 3 6 হয়নে 46 সো আমি x পাই গলো 46 হৈ গল সো x মানে কি পাইছিলো x মানে পাইছিলো a সো a পাই গলো আমি কিমান 46 হৈ গল তেন্তে এটা নেক্সট কি হ'ব সো আমি ইয়াত a পাই গলো এতিয়া আমাক প্ৰশ্ন কি দিয়া আছে যে product of a and e so a পাই গলো a is equal to x is equal to 46 তেন্তে now we have to find out what is the value of e so e কি হ'ব x plus 4 মানে কিমান হ'বগে e মানে হ'বগে so x মানে কিমান 46 x মানে 46 plus 4 মানে কিমান হ'বগে 50 so e হৈ গল 50 এতিয়া যা সিম্পলি কি কৰক প্ৰডাক্ট কৰিলে হল পূৰণ কৰিলে হল কি 46 পূৰণ 50 কৰি দিয়ক so that will be the answer 46 into 50 কৰি দিয়ক কিমান হ'বগে 5 6 গুণ 30 ৰ শূন্য কলিব 3 5 4 গুণ 20 21 22 23 0 so answer to হ'ব 2300 সাকসুন কৰি হয় নহয় 2300 হৈ গল সো এটো ইয়াৰ आंसर কৰি চাও উলাইছে নাই এতিয়া আমি কৰিব গৈ আছো নেক্সট কোৱেশ্চনটো হৈ গল লিখি লও হৈ গল মুহাৰিছো সো এতিয়া হক নেক্সট কোৱেশ্চন দলা আৰু কি দিয়া আছে 6 persons went to a hotel for taking their meals ছজন মানুহে কি কৰিলে খাবলৈ গল এখন হোটেলত 5 of them spent ₹32 কিন্তু পাঁচ জনে কিমানকে দিলে 32 টকাকে দিলে each on their meals তেওঁলোকৰ খাদ্যৰ বাবে
while the 6 person spend rupees 80% more কিন্তু 6 নম্বৰ জনে 80 টকা বেছিকে দিলে then the average expenditure যিমানটো তেওঁলোকৰ average খৰচা হৈছিলে of all the 6 তাতকে তেওঁ 80 rupees 80 বঢ়াই দিলে so তেওঁ 6 নম্বৰ জনে 80 টকা বঢ়াইলে rupees 80 more হৈ গল then the average expenditure of all the 6 what was the total money spent by all the persons so আমি এতিয়া উলিয়াব লাগিব যে what was the total so yat muthode kiman cross korile total money spent by all the persons mane prottek jon manuhore so yat uliabo lagibo je prottek jon manuhe mane yar kiman total money cross korile hoy gol all the persons mane yat thoka mane he sojone aru hoy gol all the person mane yat karon sojone khabole goisile so he sojonor mut kiman khorosa hol ami ite uliabo lagibo so first yet চেষ্টা কৰি চাওক আপোনালোকেও হৈ গল না ধৰা নাই কি হল তো কি হৈছে আপোনালোকে কব যদি ভালদৰে ইয়াত দেখা নাই তেন্তে মই আৰু অলপ চেষ্টা কৰি চাম ভালকে ভিজিবল হ'বলৈ কবচোন এখিনি আখৰখিনি ওলাইছে নাই ভালকে বাৰু ইয়াত এটো নিলিখা হল নহয় এতিয়া ইয়াত কিন্তু ভৰাইছিল মই ইয়াত so ইয়াত ফাৰ্স্ট ধৰক যে let the average expenditure of ধৰক let the average let the average expenditure মানে খৰচা expenditure of all the 6 ধৰক শুন এটো x ধৰক হৈ গল এটো x ধৰক সো আমি কি লিখিলো যে let the average expenditure of all the 6x মানে আমি ইয়াত কি কৰিলো যে তেওঁলোকৰ average খৰচা মানে expenditure কিমান হল all the 6 এ ছজনৰ আমি x ধৰিলো হৈ গল expenditure মানে মুঠ খৰচ এটা নেক্সট আমি ইয়াত কি কৰিম আমি ইয়াত নেক্সট কি লিখিম সো নেক্সট লিখক যে ইয়াত কিমান দিয়া আছে 32 দিয়া আছে ন কাৰণ 32 কে তেওঁ খৰচ কৰিছিল 5 জনে সো 32 into 5 হ'ব 32 into 5 হ'ব কাৰণ ইয়াত 5 জনে খৰচ কৰিছিল প্লাস কিমান হ'বগে ইয়াত এভাৰেজ কিমান দিয়া আছে x সো x ৰ লগত আমি 82 প্লাস কৰিম কাৰণ ইয়াত 6 নম্বৰ জনে কি কৰিছিল 80 এটা বহাই দিছিল is equal 6x হ'ব হৈ গল কাৰণ 6 জন আছে আৰু ইয়াৰ x টো হ'ব ইয়াৰ এক্সপেন্ডিচাৰ টো মানে ইয়াৰ এভাৰেজ সো এইটো আমি ইয়াৰ ইকুৱেচন পাই গলো 32 into 5 plus x plus 80 x মানে এইটো ইয়াৰ এভাৰেজ এক্সপেন্ডিচাৰ প্লাস 80 মানে 6 নম্বৰ জনে 80 এটা বহাই দিছিল হৈ গল এভাৰেজ টুকে আৰু প্লাস 6x হৈ গল প্লাস কি সৰি ইকুৱেল 6x মানে আমি এই ইকুৱেচনটো পাই গলো হৈ গল এটা এটো সিম্পলিফাই কৰি দিও 32 into 5 কিমান হয় 6x কিয় হল কাৰণ ইয়াৰ 6 জন আছে আৰু x মানে ইয়াৰ এভাৰেজ এক্সপেন্ডিচাৰ প্ৰত্যেকৰ এভাৰেজ মানে 6 জনৰ এভাৰেজ কিমান একচুয়ালি সো 6x হৈ গল সো আমি ইয়াত 6x লিখিলো কাৰণ 6 টো হৈছে ইয়াত 6 জন আৰু x টো হৈছে এভাৰেজ এক্সপেন্ডিচাৰ সো 6x তেন্তে সিম্পলিফাই কৰিলে কি হ'বগে এটো হ'বগে 160 গুণ 2 গুণ 5 গুণ 2 15 16 প্লাস 80 240 প্লাস x হ'ব ইফালে 6x মানে ইয়াত আমি সিম্পলিফাই কৰিলে কি পামগে 240 ইফালে গুছি গল 6x প্লাস ইফালে গল মাইনাস x সো 5x equal 240 তেন্তে ইতে x টো উলিয়াই দিয়ক x কিমান হ'ব 240 divided by 5 মানে কিমান হ'বগে 240 divided by 5 কিমান হ'বগে 5 ৰে 20 ক যাব 4 বাৰ 48 হ'ব লাগে 4 বাৰ কাৰণ 8 5 গুণ 40 শূন্য কলিব 4 5 4 গুণ 20 21 22 23 24 48 হৈ গল সো আমি x পাই গলো 48
হৈ গ'ল x পাই গ'লো 48 তেন্তে নেক্সট কি হ'ব ইয়াত নেক্সট হ'ব যে x টো হৈছে ইয়াৰ এজনৰ মানে x টো হৈছে ইয়াৰ এভাৰেজ এক্সপেন্ডিচাৰ তেন্তে ছজনৰ মুঠতে কিমান খৰচা হ'ব উলিয়াই দিও সো 6x will be কিমান 6 into কিমান হ'বগে 48 কৰি দিও 6 into 48 কৰি দিও কিমান হ'বগে 8 6 গুণ 48 8 6 গুণ 48 মান কৰিব 4 6 4 24 25 26 27 28 সো ইয়াৰ টোটাল খৰচা হ'ব 288 হয়নে কাৰণ 8 6 গুণ 48 মান কৰিব 4 6 4 গুণ 24 25 26 27 28 সো 288 হ'ব ইয়াৰ টোটাল খৰচা মানে ছজনৰ টোটাল 288 খৰচা হ'ল হোটেলত খাবলৈ গৈ সো আজি ভিডিওটো ইমানেই যদি ভাল পালে তেন্তে সাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু মোক লাইক কৰিব এই ভিডিওটো তেন্তে লাইক কৰিব মোৰ ভিডিওটো সো আজিলৈ ইমানেই আৰু আকৌ এটা ভিডিও আমি লগ পাম আমি নেক্সট মই চাই লওঁ কি বনাব পাৰো কিন্তু এভাৰেজৰ আৰু কেইটামান বনাম ভাবিছো সো আৰু এটা ভিডিওত আকৌ লগ পাম এভাৰেজৰ দুটামান বনাব লাগিব আৰু তাৰ পাছত বেলেগ ষ্টাৰ্ট কৰিম সো আজিলৈ ইমানেই ভালদৰে থাকক সুখী থাকক থ্যাংক ইউ